Hello students, welcome back to our channel. Amar channel or eta notun video lo tumalukok swagatam janaisu. Odai kwarore ajiu kom, please video tu hekoloike saba. Video tu bhal pale like koriba, share koriba, bujibuloi kiba okubida hole amak comment kori janaba. Aru amar channel or pora ene dhoronor video homu labh koribor babe amar channel tu please subscribe kori diba. আজি আমাৰ পৰৱৰ্তী লেছন ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন তেৰ কোৱেশ্যন আনসার সমূহ আলোচনা কৰিম প্ৰথমতে আছে শুদ্ধ উত্তৰটো বাছি লোৱা ভৌতিক পৰিৱৰ্তন ঘটিব যদি চূণত পানী যোগ কৰা হয় চেনি পানী যোগ দ্ৰৱীভূত কৰা হয় কাগজ জ্বলোৱা হয় এলপিজি জ্বলোৱা হয় উত্তৰটো হ'ব চেনি পানী দ্ৰৱীভূত কৰা হয় ৰাসায়নিক পৰিৱৰ্তনৰ ক্ষেত্ৰত কোনটো শুদ্ধ নহয় তাপ উৎপন্ন হ'ব পাৰে বৰণৰ পৰিৱৰ্তন হ'ব পাৰে অকল অৱস্থাৰ পৰিৱৰ্তন ঘটে তাপ শোষিত হ'ব পাৰে উত্তৰটো হ'ব অকল অৱস্থাৰ পৰিৱৰ্তন ঘটে ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন একেলগে ঘটিব যদি মমবাতি জ্বলোৱা হয় বৰফ গলে পানী বাষ্পীভূত হয় মেগনেসিয়াম জ্বলোৱা হয় উত্তৰটো হ'ব মমবাতি জ্বলোৱা হয় ভৌতিক নে ৰাসায়নিক পৰিৱৰ্তন লিখা আইৰণৰ পৰা দা গঢ়োৱা হৈছে হৈছে এটা ভৌতিক পৰিৱৰ্তন পানীত চূণ মিহলোৱা হৈছে ই হৈছে এটা ৰাসায়নিক পৰিৱৰ্তন চূণ পানীক ষ্ট্ৰ এডালেৰে ফুৱাই দিয়া হৈছে এইটো এটা হৈছে ভৌতিক পৰিৱৰ্তন পানীত কপাৰ ছালফেট দ্ৰৱীভূত কৰা হৈছে এইটো এটা হৈছে ভৌতিক পৰিৱৰ্তন কাটি থোৱা আলু কলা পৰিছে এইটো এটা ৰাসায়নিক পৰিৱৰ্তন গজাল এটাই বৰণ মুগা হৈছে ৰাসায়নিক পৰিৱৰ্তন খাদ্য হজম হৈছে ৰাসায়নিক পৰিৱৰ্তন তিনি নম্বৰ খালী ঠাই পূৰ কৰা নতুন পদাৰ্থৰ সৃষ্টি হোৱা পৰিৱৰ্তন হ'ল ৰাসায়নিক পৰিৱৰ্তন অৱস্থাৰ পৰিৱৰ্তন ঘটা পৰিৱৰ্তন হ'ল ভৌতিক পৰিৱৰ্তন পানী আৰু সেমেকা বায়ুৰ উপস্থিতিত আইৰণত মামৰে ধৰে মামৰ প্ৰতিৰোধৰ বাবে জিংকৰ পলে প্ৰয়োগ কৰা প্ৰক্ৰিয়াটোৰ নাম হ'ল জিংক লেপন হালুক সংশ্লেষণত তাপ আৰু অক্সিজেন উৎপন্ন হয় চূণ পানীৰ মাজেৰে কাৰ্বন ডাই অক্সাইড গেছ যাব দিয়া হৈছে চূণ পানীৰ কেনেকুৱা পৰিৱৰ্তন দেখিবা কিয় এনে পৰিৱৰ্তন হয় লিখা উত্তৰ চূণ পানীত কেলছিয়াম হাইড্ৰক্সাইড থাকে ফুৱাই দিওঁতে নিৰ্গত হোৱা কাৰ্বন ডাই অক্সাইডে কেলছিয়াম হাইড্ৰক্সাইডৰ সৈতে বিক্ৰিয়া কৰে ফলত কেলছিয়াম কাৰ্বনেট নামৰ এবিধ পদাৰ্থ উৎপন্ন হয় এই পদাৰ্থবিধৰ বাবে পানীখিনি ঘোলা দেখা যায় কেলছিয়াম হাইড্ৰক্সাইড যোগ কাৰ্বন ডাই অক্সাইড বিক্ৰিয়াটো হ'ব উৎপন্ন হ'ব আমাৰ কেলছিয়াম কাৰ্বনেট আৰু পানী নেমু টেঙাৰ ৰসত খোৱা চ'দা যোগ কৰা হৈছে তুমি কি দেখিবা আৰু কিয় দেখিবা লিখা উত্তৰ নেমু টেঙাৰ ৰসত খোৱা চ'দা যোগ কৰা হয় তেতিয়া তাত তীব্ৰ বুৰবুৰণিৰে গেছ ওলাব নেমু টেঙাত এবিধ এচিড থাকে নামটো হ'ল চাইট্ৰিক এচিড খোৱা চ'দা হ'ল ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট দুয়োটাৰ মাজত বিক্ৰিয়া ঘটিলে কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় এই কাৰ্বন ডাই অক্সাইড গেছ বুৰবুৰণি কৰি ওলাই আহে ছয় নম্বৰ প্ৰশ্ন অলপমান গাখীৰ এটা কাঁচৰ গিলাচত লোৱা গাখীৰখিনিত অলপমান নেমু টেঙাৰ ৰস যোগ কৰা গিলাচটো লৰোৱা গাখীৰখিনিৰ কিবা পৰিৱৰ্তন দেখিলানে এয়া কি পৰিৱৰ্তন হ'ব উত্তৰ অলপমান গাখীৰ এটা কাঁচৰ গিলাচত লোৱা হ'ল গাখীৰখিনিত অলপমান নেমু টেঙাৰ ৰস যোগ কৰা হ'ল নেমুত চাইট্ৰিক এচিড থাকে এৱা গাখীৰৰ লগত নেমুৰ সংমিশ্ৰণৰ ফলত লেক্টিক এচিডৰ উৎপন্ন হ'ব ইয়াৰ ফলত এৱা গাখীৰখিনি দৈ গাখীৰলৈ ৰূপান্তৰিত হ'ব ই হৈছে এটা ৰাসায়নিক ক্ৰিয়া সাত নম্বৰ প্ৰশ্ন তৃতীয় আৰু খোৱা চ'দাৰ ৰাসায়নিক নাম লিখা উত্তৰ তৃতীয় ৰাসায়নিক নাম হ'ল COSO4 খোৱা চ'দাৰ ৰাসায়নিক নাম হ'ল NaCO3 কেনেকুৱা পৰিৱৰ্তন ঘটিলে ভৌতিক পৰিৱৰ্তন ঘটা বুলি ক'ব পাৰি উত্তৰ নতুন পদাৰ্থৰ সৃষ্টি নহয় পদাৰ্থৰ আকাৰ আৰু আকৃতিৰ পৰিৱৰ্তন ঘটিব পাৰে বৰণৰ পৰিৱৰ্তন হ'ব পাৰে পদাৰ্থৰ অৱস্থাৰ পৰিৱৰ্তন
ঘটিব পাৰে এইকেইটা পৰিৱৰ্তন ঘটিলে ভৌতিক পৰিৱৰ্তন ঘটা বুলি ক'ব পাৰি ৰাসায়নিক পৰিৱৰ্তনত কি কি ঘটিব পাৰে লিখা উত্তৰ নতুন পদাৰ্থৰ উৎপন্ন হয় তাপ উৎপন্ন বা শোষিত হ'ব পাৰে গেছো উৎপন্ন হ'ব পাৰে বৰণৰ পৰিৱৰ্তন হ'ব পাৰে পোহৰ নিৰ্গত হ'ব পাৰে এইকেইটাৰ পৰিৱৰ্তন হ'ল ৰাসায়নিক পৰিৱৰ্তন মামৰক ৰসায়ন বিজ্ঞানত Fe2O3 অৰ্থাৎ ফেৰিক অক্সাইডেৰে বুজোৱা হয় আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আগবঢ়ালোঁ থেংক ইউ